Hello friends, eAcademy tutorial channel আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি আপোনালোকক জনাব বিচাৰিছো APSC ৰ তৰফৰ পৰা ওলোৱা এটি নতুন জব আপডেট। APSC PNRD ডিপাৰ্টমেন্টৰ কাৰণে টোটাল 577 টা এই আৰু জেই পোষ্টৰ বাবে এখন নটিফিকেশন প্ৰকাশ কৰিছে। গতিকে আমি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক পোষ্টসমূহৰ সমূহ আভাস দিয়াৰ লগতে আপোনালোকে পোষ্টবোৰ ক'ত কিদৰে এপ্লাই কৰিব পাৰিব তাৰ সবিশেষ লৈ আহিছো। গতিকে আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰো। ইয়াতে আপোনালোকে দেখিছে যে নেম অফ দি পোষ্ট ফাৰ্ষ্ট পোষ্টটো হৈছে আপোনাৰ এসিস্টেন্ট ইঞ্জিনিয়াৰ সিভিল হয় আৰু ইয়াতে টোটাল নাম্বাৰ অফ পোষ্ট হৈছে আপোনাৰ 222 আৰু ইয়াতে কেটেগৰি ওয়াইজ পোষ্ট বিলাকৰ ডিটেইলছ দিয়া আছে। আপোনালোকে ভালদৰে অফিচিয়েল নটিফিকেশনত গৈ চাব পাৰিব আৰু অফিচিয়েল নটিফিকেশনটো মই ভিডিঅ'টোৰ ডেসক্ৰিপচন বক্সত দি দিম, তাত গৈ আপোনালোকে ধুনীয়াকৈ চাব পাৰিব। নেক্সট আপোনাৰ স্কেল অফ পে দিছে আপোনাৰ 30,000 ৰ পৰা 1,10,000 লগতে গ্ৰেড পে হৈছে আপোনাৰ 12,700। তাৰপিছত আছে আপোনাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া যোনটো হেতু হৈছে আপোনাৰ পাৰ্মানেন্ট ৰেসিডেন্ট অফ আসাম হ'ব লাগিব আৰু লগতে আপোনাৰ PRC থাকিব লাগিব। এডুকেশনাল পাৰপাসৰ কাৰণে যিখন আমি PRC উলিয়াও সেইখন থাকিব লাগিব। তাৰপিছত আহিছে আপোনাৰ এডুকেশনাল কোৱালিফিকেশন। ইয়াতে কোৱালিফিকেশন বিচাৰিছে আপোনাৰ বি হ'ব লাগিব, বি বা বিটেক সিভিল ইঞ্জিনিয়াৰিংত আৰু AICT যোনটো এপ্ৰুভড কলেজ হয় তাৰ পৰা থাকিব লাগিব। লগতে আপোনাৰ বেচেলৰ ডিগ্ৰী সিভিল ইঞ্জিনিয়াৰিংৰ এটো আপোনাৰ ৰেগুলাৰ কোৰ্সত হ'ব লাগিব, কোনো ডিসটেন্স মোডত লোৱা তেনেকুৱা ডিগ্ৰী এক্সেপ্ট কৰা নহ'ব, ইয়াত কোৱা আছে। আৰু তাৰ পিছত দিছে আপোনাৰ এপাৰ্ট ফ্ৰম ইংলিছৰ বাহিৰেও আপোনাৰ অফিচিয়েল লেংগুৱেজ যেটো অসমৰ অফিচিয়েল লেংগুৱেজ হয় আসামিজ, বেংগলী বা বড়ো, তাত আপোনাৰ কমসে কম 1 বছৰৰ কাৰণে আপোনাৰ এডিকুৱেট নলেজ থাকিব লাগিব। এক্সেপ্ট কিন্তু দিয়া আছে আপোনাৰ কাৰ্বি আংলং আৰু ডিমা হাছাও অটোনমাস কাউন্সিল দুখনৰ বাহিৰে, এই দুখনক আপোনাৰ এক্সামশন দিয়া আছে। বাকি বিলাকৰ কিন্তু আপোনাৰ 1 ইয়াৰৰ কাৰণে এখন আপোনাৰ যেটো নলেজ লোকেল লেংগুৱেজৰ তাত থাকিব লাগিব। নেক্সট আপোনাৰ এজটো দিছে 21 ইয়াৰ্ছৰ পৰা 38 ইয়াৰ্ছ হ'ব লাগিব আৰু এজ ৰিলেক্সেশ্যন আপোনাৰ আছে ইয়াতে 5 ইয়াৰ্ছ আছে SC ST কেণ্ডিডেটৰ কাৰণে আৰু লগতে 3 বছৰৰ কাৰণে আছে আপোনাৰ OBC কেণ্ডিডেটৰ কাৰণে আৰু যিবিলাক PWD কেণ্ডিডেট হয় তেখেতসকলৰ কাৰণে আপোনাৰ 10 ইয়াৰ্ছৰ কাৰণে আপোনাৰ ৰিলেক্সেশ্যন দিয়া হৈছে এজৰ কাৰণে। আৰু এজৰ যেটো আপোনাৰ কাউন্টিং হেতু আপোনাৰ HSLC বা মেট্ৰিকৰ যিখন সাৰ্টিফিকেট এডমিট কাৰ্ড অৰ্থাৎ সেইখনৰ পৰা কাউন্ট কৰা হ'ব আৰু আপোনালোকে যেতিয়া ফৰ্ম ফিল আপ কৰিব আৰু এজ সাৰ্টিফিকেট এজ প্ৰুফ সাৰ্টিফিকেট হিচাপে আপোনালোকে এডমিট কাৰ্ডখন দিব লাগিব। নেক্সট আপোনাৰ PWD কেণ্ডিডেটসকলৰ কাৰণে কৈছে যে PWD কেণ্ডিডেটসকলে আপোনালোকৰ PWD সাৰ্টিফিকেটখন দিব লাগিব। ইস্যুড বাই কম্পিটেন্ট অথৰিটিৰ পৰা যোনখন সাৰ্টিফিকেট ওলোৱা হয় সেইখন সাৰ্টিফিকেট আপোনালোকে দিব লাগিব, এইখিনি কথা কোৱা হৈছে। নেক্সট 2 নম্বৰ পোষ্টত আহিছে আপোনাৰ জুনিয়ৰ ইঞ্জিনিয়াৰ সিভিল আৰু তাত আপোনাৰ নাম্বাৰ অফ পোষ্ট হৈছে 344। ইয়াতো আপোনাৰ কেটেগৰি ওয়াইজ পোষ্ট বিলাকৰ সবিশেষ দিয়া আছে, আপোনালোকে ভালদৰে চাই ল'ব পাৰিব অফিচিয়েল নটিফিকেশনটোত। নেক্সট ইয়াতে স্কেল অফ পে হৈছে আপোনাৰ 40,000 ৰ পৰা 60,500 আৰু লগতে আপোনাৰ গ্ৰেড পে 8,700 আছে আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনাৰ এই দুটাই দিয়া আছে যে পাৰ্মানেন্ট ৰেসিডেন্ট অফ আসাম হ'ব লাগিব আৰু লগতে আপোনাৰ PRC থাকিব লাগিব এডুকেশনাল পাৰপাসৰ যোনখন উলিয়া হয়। আৰু এডুকেশনাল কোৱালিফিকেশন ইয়াতে আপোনাৰ দিছে যে কেণ্ডিডেট মাষ্ট হেভ পাছ ইঞ্জিনিয়াৰিং ডিপ্লোমা বা ডিগ্ৰী যিকোনো এটা হ'লে হ'ল। ইয়াতে কিন্তু এসিস্টেন্ট ইঞ্জিনিয়াৰৰ কাৰণে আপোনাৰ ডিগ্ৰী থাকিবই লাগিব, কিন্তু আপোনাৰ যেটো জেই হয় জুনিয়ৰ ইঞ্জিনিয়াৰ তাৰ কাৰণে আপোনাৰ ডিগ্ৰী বা ডিপ্লোমা কিবা এটা থাকিলে হ'ল AICT এপ্ৰুভড কলেজৰ পৰা আৰু লগতে আপোনাৰ যেটো 1 ইয়াৰৰ কাৰণে যেটো অফিচিয়েল আমাৰ আসাম ষ্টেটৰ লেংগুৱেজ হয় হেতু আপোনাৰ অফিচিয়েল লেংগুৱেজ অফ আসাম এটো জানিব লাগিব, আসামিজ, বেংগলী বা বড়ো এটো ইয়াতো দিছে। আৰু আপোনাৰ এসিস্টেন্ট যিবিলাকে আপোনাৰ ডিগ্ৰী পাছ কৰি থৈছে তেখেতৰ কাৰণে সুবিধা হৈছে যে দুটা বছৰৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। এসিস্টেন্ট ইঞ্জিনিয়াৰৰ কাৰণেও কৰিব পাৰিব আৰু আপোনালোকে জুনিয়ৰ ইঞ্জিনিয়াৰৰ কাৰণেও কৰিব পাৰিব। আৰু এজ ৰিলেক্সেশ্যনটো আপোনাৰ একেই আছে, আগৰটো নিচিনা একে দিয়া আছে আৰু PWD কেণ্ডিডেটসকলৰ কাৰণে এইটো কথা একে দিয়া আছে। নেক্সট আপোনাৰ 3 নম্বৰ পোষ্টত আহিছে আপোনাৰ এসিস্টেন্ট আৰ্কিটেক্ট আৰু তাত আছে আপোনাৰ 11টা পোষ্ট আৰু পোষ্টসমূহৰ ইয়াতে এনেকৈ সেই দিয়া আছে কেটেগৰি ওয়াইজ ডিফাৰেন্সিয়েট কৰা আছে। আৰু স্কেল অফ পে ইয়াতো আপোনাৰ 30,000 ৰ পৰা 1,10,000 আছে আৰু গ্ৰেড পে 12,700 আছে, এইটো একেই আছে এসিস্টেন্ট ইঞ্জিনিয়াৰৰ লগত আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি একেই আছে। লগতে এডুকেশনাল কোৱালিফিকেশন ইয়াতে বিচাৰিছে আপোনাৰ বেচেলৰ ডিগ্ৰী থাকিব লাগিব ইন আৰ্কিটেকচাৰ ফ্ৰম ইণ্ডিয়া বা ফৰেইন ইউনিভাৰ্চিটিৰ পৰা হ'ব লাগিব, ৰিকগনাইজ বাই গভৰ্ণমেণ্ট হ'ব লাগিব আৰু লগতে আপোনাৰ শুড বি ৰেজিষ্টাৰ থাকিব লাগিব কাউন্সিল অফ আৰ্কিটেকচাৰ ইন ইণ্ডিয়া। লগতে আপোনাৰ 1 ইয়াৰৰ কাৰণে যেটো অফিচিয়েল লেংগুৱেজ অফ আসাম এটো জানিবই লাগিব। নেক্সট এজটো একেই আছে, PWD কেটেগৰিৰ কাৰণেও ইয়াতে দিয়া আছে, গোটেইখিনি আপোনালোকে চাব পাৰিব অফিচিয়েল নটিফিকেশনত। নেক্সট আহিছে আপোনাৰ ইম্পৰ্টেণ্ট হাউ টু এপ্লাই আপোনালোকে কেনেকৈ কৰিব। এপ্লাই কৰাৰ কাৰণে ইয়াতে গোটেইখিনি কথা দিয়া আছে, আপোনাৰ এডুকেশনাল কোৱালিফিকেশন সাৰ্টিফিকেট, এজ লিমিটৰ সাৰ্টিফিকেট, লগতে এক্সপিৰিয়েন্স সাৰ্টিফিকেট কিবা যদি আছে আপোনাৰ নেসেসাৰী য'ত হয় তাত দিব লাগিব। লগতে আপোনাৰ কেণ্ডিডেট
ইয়াতে আপোনাৰ পান কাৰ্ড বা ড্ৰাইভিং লাইসেন্স বা পাছপোৰ্ট এনেকুৱা কিবা লৈ যাব লাগিব আপোনাৰ স্ক্ৰিনিং বা ৰিটেন টেষ্ট যেটো হ'ব লগতে ভাইভাৰ কাৰণে আপোনালোকে এইখন নিজৰ এখন আইডি কাৰ্ড লৈ যাব লাগিব এইটো কথা ইয়াতে দিয়া আছে আৰু আপোনালোকে যেটো APSC ৰ ওয়েবসাইট হয় www.apsc.nic.in তাত গৈ আপোনালোকে যোনখন ফর্ম হয় ন এপ্লিকেশন ফর্ম ডিআর বুলি থাকিব তাত নিউ ফর্ম বুলি থাকিব ইয়াতে আপোনালোকে দেখিছে এপ্লিকেশন ফর্ম ডিআর নিউ ফর্ম সেইখন আপোনালোকে ডাউনলোড কৰিব লাগিব আৰু ডাউনলোড কৰি আপোনালোকে সেইখন ফর্মত আপোনালোকে ধুনীয়াকৈ এপ্লাই কৰি পঠাই দিব লাগিব আৰু এপ্লাই কৰাতে আপোনালোকে পঠাই দিয়াতে মনত ৰাখিব যে আপোনাৰ যেটো এনভেলপত পঠাব তাতে আপোনালোকে পোষ্টটো যেটো পোষ্টৰ কাৰণে এপ্লাই কৰিছে তাত ক্লিয়াৰলি মেনশন কৰি দিব লাগিব ইন বোল্ড লেটাৰ্স আপোনাৰ কেপিটেল আখৰেৰে ভালদৰে লিখি দিব লাগিব আৰু আপোনাৰ লাষ্ট ডেট হৈছে ফৰ্মখন ৰিসিভ কৰাৰ 24 জুলাই 2020 তাৰপিছত আপোনাৰ এপ্লিকেশন ফিজ এটা কাটিব লাগিব ইয়াতে আপোনাৰ জেনাৰেল বা ইডব্লিউএছ ক্যাটাগৰীৰ কাৰণে 250 আৰু লগতে আপোনাৰ এসসি এসটি ওবিসি বা এমওবিসি ৰ কাৰণে 150 হয় আৰু লগতে বিপিএল ৰ কাৰণে কোনো ধৰণৰ ফিজ নালাগে আৰু আপোনালোকে যোনখন চালান কাটিব লাগিব সেইখন ইয়াতে দিয়া আছে চালানৰ যেটো হেড অফ একাউন্ট হেতু দিয়া আছে নন টেক্স ৰেভিনিউ আদাৰ নন টেক্স ৰেভিনিউ 005N PSC 105 ষ্টেট PSC এপ্লিকেশন ফিজ ৰিসিপ্ট অফ APSC এইখিনিত আপোনালোকে এখন ট্ৰেজাৰী চালান কাটিব লাগিব আৰু চালানখনৰ এটা কপি আপোনালোকৰ বেংকত ৰাখে এটা আপোনাৰ নিজৰ ৰাখিব লাগিব আৰু আনটো কপি আপোনাৰ যোনটো এপ্লিকেশন ফৰ্মৰ লগত এটা কপি আপোনালোকে দি দিব লাগিব দি আপোনালোকে যেটো এড্ৰেছ হয় ন এইটো এড্ৰেছটো দিয়া আছে ইয়াতে তলত আপোনালোকে চাব পাৰিব ইয়াতে এড্ৰেছটো যোনটো এপ্লিকেশন ফৰ্মৰ পঠোৱা এড্ৰেছ হয় এইটো আপোনালোকে ইয়াতে দিয়া আছে এটো যেটো ডেপুটি সেক্ৰেটাৰী APSC জওহাৰনগৰ খানাপাৰা গুৱাহাটী 781022 ইয়াৰ এই এড্ৰেছত আপোনালোকে ফৰ্মখন পঠাই দিব লাগিব আৰু লগতে আপোনালোকে সাপোৰ্টিং ডকুমেন্টছ হিচাপে কি দিব লাগিব এই গটেখিনি কথা ইয়াতে দিয়া আছে ইয়াতে আপোনালোকে চাই ল'ব পাৰিব অৰিজিনেল ট্ৰেজাৰী চালান যোনখন লগতে এজ প্ৰুফ সাৰ্টিফিকেট অফ মাৰ্কশিট অল এক্সামিনেশন HSLC অনৱাৰ্ড মানে মেট্ৰিকৰ পৰা গটেখিনি হাই সেকেন্ডাৰী আৰু ডিগ্ৰী গটেখিনি সাৰ্টিফিকেট আৰু মাৰ্কশিট দিব লাগিব লগতে কাষ্ট সাৰ্টিফিকেট যদি আছে দিব লাগিব ডিসেবিলিটি সাৰ্টিফিকেট যিবিলাক PWD কেণ্ডিডেট হৈ থকা সকলে দিব লাগিব লগতে আপোনাৰ 2 কপিজ ৰিসেন্ট পাসপোর্ট সাইজ ফটো দিব লাগিব তাৰপিছত আপোনাৰ যোনখন এক্সপেৰিয়েন্স সাৰ্টিফিকেট যত নেসেসাৰী হয় তাত আপোনালোকে দিব লাগিব আৰু যদি কাৰোবাৰ যদি বিপিএল বা ইডব্লিউএছ সাৰ্টিফিকেট আছে তেখেতসকলে এইখন সাৰ্টিফিকেটও ইয়াৰ লগত দিব লাগিব দি আপোনালোকে যেটো এড্ৰেছ মই দেখুৱাই দিলো আপোনালোকক অকমান আগতে যেটো সেই এড্ৰেছটো আপোনালোকৰ যোনখন এপ্লিকেশন ফৰ্ম সেইখন পঠাই দিব লাগিব সো আমাৰ আপোনালোকৰ ভিডিওটো আজি এইখিনি আছিল ভিডিওটো ভাল পালে আপোনালোকে লাইক কমেন্ট আৰু শেয়াৰ কৰিব লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ